চৰাইদেউ জিলাৰ কলাকতা নিবাসী এজন যুৱকৰ মহানুভৱতাৰ অপূৰ্ব নিদৰ্শন। পথ দুৰ্ঘটনা হোৱাস্থলীৰ পৰা দুৰ্ঘটনাগ্ৰস্ত ব্যক্তিৰ হেৰাই যোৱা নগদ 45,000 টকাৰ উদ্ধাৰ কৰি চিকিৎসাধীন হৈ থকা ব্যক্তিজনৰ অভিভাৱকক উভতাই দিয়াত উন্মোচিত হ'ল তেখেতৰ মহানুভৱতাৰ পৰিচয়। উল্লেখযোগ্য যে যোৱাকালি সন্ধিয়া চৰাইদেউ জিলাৰ কলাকতাত সংঘটিত হৈছিল উক্ত পথ দুৰ্ঘটনা। দুৰ্ঘটনাৰ ভিৰৰ মাজতে হেৰাইছিল সেই মোটা অংকৰ ধনৰ টোপোলা। মানৱীয় প্ৰমূল্যবোধ হেৰাই যোৱাৰ সময়তে কুন্দন দে নামৰ যুৱকজনৰ এনে মহান কৰ্মক শলাগিছে সচেতন মহলে। ইয়াৰ উপৰিও সামাজিকভাৱে বিভিন্ন কৰ্মৰ লগত জড়িত যুৱকজনে বিগত সময়তো লকডাউনৰ জটিল সময়ত দৰিদ্ৰ লোকক নিজা অৰ্থ ব্যয়েৰে সহায়ৰ হাত আগবঢ়াইছিল। সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে নিজৰ বাসগৃহৰ কাষত লাগি থকা ধুদৰালিৰ মাজেৰে পাৰ হৈ যোৱা অভাৰব্ৰিজত নিজৰ অৰ্থ ব্যয়েৰে ৰং তুলিকাৰে সজাই তুলি সৌন্দৰ্য বৰ্ধনৰ কাৰ্য কৰি ৰাইজৰ দৃষ্টিগোচৰ হোৱা পৰিলক্ষিত হৈছে। কালি আমি এটা টোপোলা পাইছিলোঁ হয়, এক্সিডেণ্টটো যেতিয়া হয় তেতিয়া ছোৱালীজনী দুটা বাইকৰ মাজত ছোৱালীজনী ছিটিকি পৰে আৰু ল'ৰাটো ছিটিকি পৰে। তাৰ তেওঁলোকে মূৰ্চা যোৱাৰ পিছত আমি তেওঁলোকক ততাতৈয়াকৈ গাড়ী এখন ব্যৱস্থা কৰি ডিব্ৰুগড় মেডিকেলত পঠিয়াওঁ। কিন্তু পঠোৱাৰ আধা ঘণ্টামান পিছত আমি শুনিবলৈ পাওঁ যে ছোৱালীজনীৰ এটা বেগ আছিলে, তাৰে মোবাইল আৰু টকা আছিলে। সেই টকাটো আমি বিচাৰোঁতে ওচৰৰ ঘৰত সোধোঁতে তেওঁলোকে কৈছে আমি পাইছিলোঁ। কিমান টকা আছিলে তেতিয়া? তাত আমি গোটেই ৰাইজৰ আগত খুলি চালোঁ যে তাত 45,000 টকা আৰু এটা মোবাইল আৰু 3টা SIM কাৰ্ড আছিলে। তাৰপিছত আমি সেই টকাখিনিৰ সৈতে ততাতৈয়াকৈ হাপেকেটি মেডিকেলত গৈ পিনি আমি তেওঁলোকৰ ছোৱালীজনীৰ মাকক গোটেই ৰাইজৰ আগত আকৌ টকাখিনি ঘূৰাই দিওঁ। ATM কাৰ্ডো আছিলে? ATM 3টা আছিলে আৰু টকা 45,000 টকা আছিলে। আমি গোটেইখিনি গণতি কৰি আমি পইচা দি দিওঁ। হাপেখাটিৰ পৰা ঋতু গগৈ, ৰিপৰ্ট অসম টুডে'।